নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম কাতি মাহৰ যিকোনো দিনতেই তুলসী দি কৰক এই সহজ উপায়। দূৰ হ'ব যিকোনো ধৰণৰ সমস্যা, লগতে ঘটিব অৰ্থৰ উন্নতি। সেয়েহে অধিক জানিবলৈ বাবে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই কাতি মাহটি হৈছে ভগৱান বিষ্ণুৰ অতি প্ৰিয় মাহ আৰু কাতি বিহুৰ দিনাৰ পৰাই এই তুলসী মাৰ পূজাৰ আৰম্ভণি হয় আৰু গোটেই মাহটিতেই তুলসীৰ তলত চাকি বন্তি জ্বলোৱা হয়। তুলসীৰ তলত প্ৰদীপ জ্বলালে ভগৱান বিষ্ণু ও মা লক্ষ্মী খুবেই প্ৰসন্ন হয়। গতিকে এই কাতি মাহটিত যদি তুলসীৰ দ্বাৰা কৰিব পাৰে এই সহজ উপায়, তেন্তে জীৱনৰ পৰা দূৰ হ'ব যিকোনো ধৰণৰ সমস্যা, লগতে ঘটিব অৰ্থনৈতিক ক্ষেত্ৰত উন্নতি। গতিকে জানো আহক সেই উপায়টি কেনেকৈ কৰিব লাগে। আপুনি যদি কৰ্মক্ষেত্ৰত অসফল আৰু অৰ্থনৈতিক দিশত যদি আপোনাৰ বাধা সৃষ্টি হৈ আছে, তেন্তে এই মাহটিত সম্পূৰ্ণভাৱে একাগ্ৰতাৰে কৰক তুলসী মাৰ পূজা। ৰাতিপুৱা তুলসীৰ তলত জল নিবেদন কৰক আৰু সন্ধিয়া তুলসীৰ তলত বন্তি প্ৰজ্বলন কৰক। ফলত ভগৱান বিষ্ণুৰ লগতে মা লক্ষ্মীৰ অশেষ কৃপা লাভ কৰিব। যদিহে আপোনাৰ ঘৰত তুলসীৰ গছ নাথাকে, তেন্তে কাতি বিহুৰ দিনাই এজোপা তুলসীৰ গছ লৈ আহক আৰু সেই গছ লগাওক আপোনাৰ ঘৰৰ উত্তৰ পূব দিশত আৰু সেই গছৰ পৰা 11টা তুলসীৰ পাত ছিঙি ভগৱান বিষ্ণুৰ চৰণত অৰ্পণ কৰক আৰু ভগৱান বিষ্ণুৰ ওম নমঃ ভগৱতে বাসুদেৱাই নমঃ এই মন্ত্ৰটি জপ কৰি আপোনাৰ মনৰ ইচ্ছা জনাওক। ভগৱান বিষ্ণুৰ আশীৰ্বাদত আপোনাৰ যিকোনো ধৰণৰ সমস্যা বা বাধা আদি দূৰ হোৱাত সময় নালাগিব।